এইটো তোমাৰে ঘৰ মা, মোলৈ চোৱাচোন তুমি, মইহে তোমাৰ মা। তুমি মোৰ মা নহয়, মোক মোৰ মা ওচৰলৈ থৈ আহা। ময়ে তোমাৰ মা নিয়ৰ, তুমি মোক মা বুলি মাতাচোন। এয়া চোৱা, এয়া তোমাৰ দেউতাহে। তুমি মাতাচোন এবাৰ। নাই মোৰ দেউতা নাই, মই মাৰ ওচৰলৈ যাওঁ। ময়ে তোমাৰ মা নিয়ৰ, এবাৰতো তুমি মোক মা বুলি মাতা। মাতা না। নহয়, তুমি মোৰ মা নহয়। অংকুশ, এইজনী তোমালোকৰ ছোৱালী নহয়। মা, এ আমাৰ ছোৱালী। এই যে তোমালোকৰ ছোৱালী, মোক প্ৰমাণ দিব পাৰিবা? পাৰিবানে নোৱাৰা? পাৰিম। কি ডাঙৰ কথা? কি নিয়ৰ স্কুলত নাই? ক'ত যাব পাৰে? মানুহ চিনিবলৈ যে কিমান কঠিন, মই আজি প্ৰমাণ পাই গ'লোঁ। আন মানুহৰ কথাটো বাদেই, নিজে জন্ম দিয়া ল'ৰা ছোৱালীকো চিনি পাব নোৱাৰি। মা, তুমি মোৰ কথাৰ মাজত তুমি কথা নক'লে মই ভাল পাম। একোতেই কম নাছিল, তোমাৰ প্ৰতি থাকিব লগা মৰম, দায়িত্ব, বিশ্বাস, আশা, একোৱে কম কৰা নাছিলোঁ। আৰু আজি সকলোবোৰ ধূলি হৈ গ'ল। তোমাক লৈ কি আশা কৰিছিলোঁ সেইবিলাক আৰু ক'বলৈ নাযাওঁ। বাপেক নোহোৱা ল'ৰা এটাৰ পৰা মাকে কি আশা কৰিব পাৰে বুজাই কোৱাৰ প্ৰয়োজন নাই বুলি মই ভাবোঁ। মই মাক হ'লেও তোমাৰ লগত সদায় এটা বন্ধুত্বৰ সম্পৰ্ক স্থাপন কৰিবলৈ খুজিছিলোঁ, যাতে তুমি কিবা ভুল কৰি মোৰ আগত ক'বলৈ চিন্তা কৰিব লগা হয়। নহ'ল, ভবাৰ দৰে একোৱে নহ'ল। তুমি তোমাৰ জীৱনত ইমান ডাঙৰ ভুল এটা কৰি মোৰ আগত সদায় মিছা মাতি আহিলা। সেই ভুলটোৱে তোমাৰ জীৱনত কি প্ৰভাৱ পেলাব মই নাজানো, কিন্তু মই যে মানুহৰ আগত সদায় তলমূৰ কৰি থাকিব লাগিব। মই নাভাবোঁ ইয়াৰ পিছত তুমি মোৰ ল'ৰা বুলি মই তোমাৰ লগতে থাকি যাব লাগিব।
जीवन तो शेष कारण मोर बहुत ठाई आसे इत मानुर आगत मूर तल कर इार आतरी थकाय मैं भल हम भाई मैं आजिए दिल्ली में गुसी जा तोर मोमार घर ले मुख विचार तले नगले मैं भल पाम ठीक कैसा इतर यूर चाय थको तो आतरी दिए भल लान सम्मान बढ़ाव कि सको शेष पेलाले मैं मानुर आगत कि कम भाव पा ना तर माकनी है कैनेक मुखुलिया कारण बुझीस लरा कि विश्वास नागे विश्वास सुविधा लयूर लरा जैसे क्या विपद पड़े मोर मते घूरी चाह नागे मैं जाऊग इतर मुख चाहिए मोर मन ना जेठाई जेठाई चल लाभ ना चारिफल लाज दी मान सम्मान खाली जेतिया तहत दूटा जी कर मैं तुमक क्षमा नक मैं आज धरल मोर कान ना इन डांगर कथा नक मा मैं जी थका अवस्था तुम एने कले मैं केनेक जी थकम तुम जी थको बहुत आसे सभी लुम जी थका तुम विश्वास कर ठग खाओ के हम नारे जोनी दुआर खोला हल कि बड़ डांगर कथा हल कि हल नोक किय माने नियर नियर स्कूल पर नोहुआ हल कि केने कोई जानू नियरक थबले तुमी जवान आसिला जानो मय टेक थय हेसिल स्कूल थय हा स्वाली जनी केने कोई नोहुआ हले ना जानू एतु आको केने को कथा हल एतिया की करिम बुली भाबिसा जोनी जोनी द्वार खोला हेरी हेरी शुनी से बड़ डांगर कथा हल न
কি হল? মনটো মারি আহিছে যে? আগতে পানী এগ্লাছ দিয়া। পানী খাবা। লোৱা। কিবা বেয়া খবৰ পালা নেকি? বেয়া খবৰ মানে গোটেইবোৰ দেখোন খেলি মেলি। কি খেলি মেলি? মই ভিতৰলৈ যাব ওলাইছো মাত্ৰ, এনেতে দেখোঁ ল'ৰা এটা ওলাই আহিছে। আলহী নেকি? আলহী মানে? ইয়ালৈ আহিছোঁ। ঘৰৰ মানুহবোৰ আছেনে? আছে, কিন্তু ভিতৰলৈ নোযোৱাই ভাল হ'ব নেকি? কিয়? নহয়, ভিতৰত একেবাৰে হুলস্থুল হৈ আছে। হুলস্থুল? কিহৰ হুলস্থুল? এই কি ক'ব আৰু, এইখন ঘৰলৈ অহা মোৰ বেছিদিন হোৱা নাই, কিন্তু এই অহাৰ পৰা দেখিছোঁ গোটেই ঘৰখনতেই খেলি মেলি। আজি যিটো ঘটনা ঘটিল সেইটোতো একেবাৰে বাকীয়ে নাই। কি কি ঘটনা ঘটিল? ইহঁতৰ ল'ৰা ছোৱালী নাই, জানে নহয়? অঁ জানো। ল'ৰা ছোৱালী নাই কাৰণে দাদাৰ আকৌ বিয়া পাতিবলৈ যো জা কৰিলে। দাদাৰ আকৌ মন নাই বিয়া পাতিবলৈ, সেয়ে দাদাই গা বেয়াৰ ভাও জুৰিলে। অঁ হয় নেকি? অঁ, গা বেয়া হোৱাৰ ভাও নুজুৰিব কিয়? তেওঁলোকৰ ল'ৰা ছোৱালী নথকা নহয়, আছে। আছে? অঁ, বিয়াৰ আগতে জন্ম হোৱা বোলে। ঘৰৰ মানুহক ক'ব নোৱাৰি ছোৱালীজনীক কাৰোবাক দি দিছিলে, আৰু আজি ছোৱালীজনীক বৌয়ে লৈ আহিছে। অঁ, সেই ঘৰত হুলস্থুল হৈ আছে। এই যিয়ে কি নহওক, মই বাহিৰা মানুহ, যি কথা পাতে পাতি থাকক মই ওলাই দিলোঁ আৰু। অঁ, এই মোৰ মতে আপুনি এতিয়া নোযোৱাই ভাল হ'ব নেকি? ঠিকেই, এতিয়া নোযোৱাই ভাল হ'ব, মই যাওঁগৈ দিয়া। তে ঠিক আছে, পাছত আহিব। ঠিক আছে, পিছত আহিম, যাও এতিয়া। এতিয়া তুমিয়ে কোৱাচোন, ইমানবোৰ কথা শুনাৰ পিছত ভিতৰলৈ যাব পাৰিনে? আৰু গ'লোৱেই জানিবা, কি কথা পাতিম? তুমিও যে বৰ আচৰিত মানুহ দেই, সেই কাম কৰা ল'ৰাটোৰ কথা শুনি তুমি ভিতৰলৈ নুসুমোৱাকৈ উভতি আহিলা। ভিতৰত হুলস্থুল হৈ আছে বুলি জনাৰ পিছত তাত মই কি কথা পাতিম কোৱাচোন? ল'ৰাটোৱে যিখিনি কথা ক'লে তাৰ পাছত বিয়া বাৰুৰ কথা চিন্তা কৰিব পাৰি নেকি? মোৰ কিন্তু বিশ্বাস হোৱা নাই দেই, এই এনেকুৱা কথা হ'ব পাৰে নেকি? তুমি বিশ্বাস নকৰিলে নহ'ব দীপা, ল'ৰাটোৱে কাহিনী বনাই মোৰ আগত কোৱা নাই নহয়। এইখন বিয়াৰ কথা ভাবিবলৈ বাদ দিয়া, নিশাক মই ক'ম। কথাটো সঁচাকৈ কৈছে নে মিছাকৈ কৈছে? ছাৰ কি হ'ল? ছাৰ নিয়ৰ গম পাইছোঁ, নিয়ৰ কেনেকৈ স্কুলৰ পৰা নোহোৱা হ'ল? নাজানো ছাৰ, মই তাই নিজে স্কুলত থৈ আহিছিলোঁ। স্কুলৰ পৰা তাই ক'ত গ'ল ছাৰ কোনেও গম নাপায়। জোনাকী ক'ত? দুৱাৰ বন্ধ কৰি সোমাই আছে। জোনাকী